এই মুহূৰ্তত মই উপস্থিত আছোঁ চামৰাইপুৰ অঞ্চলত, আৰু এটা বন্যহস্তীয়ে শেহতীয়াকৈ বন বিভাগৰে হওক বা স্থানীয় লোকসকলৰ টোপনি হৰণ কৰিছে। মই বন্যহস্তী জাকটো কেমেৰা পাৰ্চনক প্ৰথমে দেখুৱাবলৈ অনুৰোধ কৰিম, কিদৰে বন্যহস্তী জাকটোৱে দিনে নিশাই যিসমূহ অঞ্চল আছিল এই অঞ্চলসমূহত প্ৰৱেশ কৰি ত্ৰাসৰ সৃষ্টি কৰে। আৰু যোৱা নিশাও দেখা পোৱা গৈছিল এই বন্যহস্তী জাকটোৱে মিৰিপথাৰ অঞ্চলত কেইবাটাও বাসগৃহ ভাঙি তহিলং কৰিছে। আৰু বৰ্তমানে ঠিক 9 বাজি গৈছে, 9 বজাৰ পিছতো দেখা পোৱা গৈছে হাতী জাকটোৱে এনেদৰে খাদ্যৰ সন্ধানত ইখন বাগিচাৰ পৰা সিখন বাগিচাত বিচৰণ কৰি থকা দেখিবলৈ পোৱা গৈছে। মোৰ লগত বন বিভাগৰ লোক আছে, মই পোনে পোনে জানিব বিচাৰিম তেওঁলোকে হাতী জাকটো এই স্থানৰ পৰা আঁতৰাই পঠাবলৈ চেষ্টা। কিমান হাতী আছে ইয়াত? 25-26টামান আছে। কি হৈছে, কি কি অনিষ্ট কৰিছে হাতী? যোৱাকালি ৰাতি বোলে গাঁৱত সোমাই ঘৰ চৰ ভাঙিছে খবৰ পাইছো। এনেদৰে সদায় হাতী ওলাই থাকে ডেইলি ডেইলি? আৰু কিমান মান হাতী আছে আপোনালোকৰ ইয়াত? আছে প্ৰায় 60-70টামান আছে। এনেদৰে সদায় আঁতৰাই পঠাবলৈ চেষ্টা অব্যাহত ৰাখিবলগীয়া হয়? সদায় আৰু আমি চেষ্টা কৰিয়ে থাকোঁ। আপোনালোকৰ দেখিছোঁ বকিয়াল খণ্ড বন কাৰ্যালয়ৰ অধীনৰ প্ৰতিটো ঠাইতে আচলতে প্ৰতিদিনে হাতী ওলায়? প্ৰতিদিনে ওলায়, দিনে ৰাতিয়ে মানে নন ষ্টপ ওলায়ে থাকে। ওলায়ে থাকে আৰু আপোনালোকে এনেদৰে খেদি থাকিব? খেদি থাকোঁ, ৰাইজৰ পৰা আঁতৰাই দিওঁ আৰু এতিয়া বিজুলীত সোমাই দিম সেইকেইটা। আকৌ এটা এই বকিয়ালত মাটি আছে তাতো যাম, তাতো চেষ্টা কৰিম বিজুলীলৈ নিয়া চেষ্টা কৰিম। হয় নিশ্চয়কৈ মই কেমেৰা সতীৰ্থক পুনৰ সেই বৃহৎ হাতী জাকটো দেখাবলৈ কাৰণ যোনটো হাতী জাকে আচলতে প্ৰতিদিনাই মৰঙী অঞ্চলৰ বিভিন্ন অঞ্চলত যিসমূহ কৃষকৰ খেতি পথাৰ আছিলে, যিসমূহ ঘৰ দুৱাৰ প্ৰায় দেখিবলৈ পোৱা যায়, অনিষ্ট কৰা দেখিবলৈ পোৱা যায়। আৰু যোৱা নিশাও দেখা পোৱা গৈছিল এই বৃহৎ হাতী জাকটোৱে এই সমগ্ৰ অঞ্চলটোত ত্ৰাসৰ সৃষ্টি কৰি আচলতে বহু মিৰিপথাৰ অঞ্চলত কেইবাটাও পৰিয়ালৰ বাসগৃহ ভাঙি লণ্ডভণ্ড কৰে। আৰু এতিয়া দেখিবলৈ পোৱা গৈছে বন্যহস্তী জাকটো বন বিভাগৰ লোক আৰু স্থানীয় লোকৰ সহযোগ এই হাতী জাকটো আঁতৰাই পঠাবলৈ চেষ্টা অব্যাহত ৰাখিছে। আৰু এটা কথা ক'ব লাগিব, নুমলীগড়ত যি হাতী মানুহৰ সংঘাত, সেই সংঘাতে দিনক দিনে এক ভয়াৱহ ৰূপ ধাৰণ কৰিছে। বাৰম্বাৰ আমিও বাতৰি পৰিৱেশন কৰি আহিছোঁ, কিন্তু গোলাঘাট জিলা বন বিভাগে হওক বা ৰাজ্যৰ যি ব্যাগম বন বিভাগে কিন্তু এই হাতী মানুহৰ সংঘাত কিন্তু ৰোধৰ ক্ষেত্ৰত যেনেদৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে তেনেদৰে ব্যৱস্থা গ্ৰহণ কৰা নাই, যাৰ ফলত দেখিবলৈ পোৱা গৈছে এক ভয়াৱহ দিশে গতি কৰিছে এই হাতী মানুহৰ সংঘাতে।